পুনৰ অগ্নিগৰ্ভা হৈ উঠিছে মধ্য প্ৰাচ্য। ১৮০০ কিলোমিটাৰ অতিক্ৰম কৰি প্ৰতিশোধ ললে ইজৰাইলে। ইজৰাইলক জোকাই বেয়াকৈ বিপদত পৰিছে হুথি বিদ্ৰোহী। এবাৰ দুবাৰ নহয় ইজৰাইলক প্ৰায় ২০০বাৰতকৈ অধিক আক্ৰমণ কৰা হুথি বিদ্ৰোহীৰ ওপৰত পুতক তুলিলে ইজৰাইলী সেনাই। দীৰ্ঘদিনৰ পৰা চলি থকা ইজৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধৰ মাজত অনুপ্ৰৱেশ কৰি হুথি বিদ্ৰোহীয়ে হামাছক সমৰ্থন কৰি আহিছিল। আনকি হুথি বিদ্ৰোহীয়ে লোহিত সাগৰেদি পাৰ হৈ যোৱা কেইবাখনো ইজৰাইলৰ জাহাজতো আক্ৰমণ চলাইছিল। শুকুৰবাৰে হুথি বিদ্ৰোহীয়ে ইজৰাইলৰ ৰাজধানী তেল আভিভত শ ড্ৰোনেৰে আক্ৰমণ চলাইছিল আৰু এই আক্ৰমণৰ প্ৰত্যুত্তৰ দিলে ইজৰাইলে। শনিবাৰে নিশা ইজৰাইলে হুথি বিদ্ৰোহীৰ ঘাটি ইয়েমেনত আক্ৰমণ কৰিছে। এই আক্ৰমণত ৩গৰাকী নিহত হোৱাৰ বিপৰীতে আহত হৈছে ৫০ৰো অধিক লোক। ইজৰাইলে বন্দৰৰ লগতে ইয়েমেনৰ চানাত হুথি বিদ্ৰোহীৰ দ্বাৰা পৰিচালিত এটা বিদ্যুৎ কেন্দ্ৰত আৰু তেলৰ ভাণ্ডাৰতো আক্ৰমণ চলাইছে। প্ৰায় ১,৮০০ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি ইজৰাইলৰ বায়ুসেনা বাহিনীৰ বিমানে ব্যাপক আক্ৰমণ চলায় ইয়েমেনত। ইফালে এই আক্ৰমণৰ পাছতেই ইজৰাইলী সেনাই হুথি বিদ্ৰোহীক প্ৰদান কৰিছে হুংকাৰ। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।